হাসপাতালত কর্মরত চিকিৎসক গোহালিন ব্যবহার করার লগতে আক্রমণ লক্ষ্য করে লৈছে দুই ভাতৃয়ে ডক্টর রাজেশ দাস গোহালিন ব্যবহার করার লগতে আক্রমণের বাবে সুসা লৈছে বাহারুল ইসলাম আর তাহির আলী পথ দুর্ঘটনার আহত এগারী বৃদ্ধর চিকিৎসা করার বাবে ডক্টর রাজেশ দাসের উপর জঁপিয়া পড়ে দুই ভাতৃয়ে পরিস্থিতি অধিক উত্তপ্ত হয়ে পড়াত ঘটনাস্থলীত উপস্থিত হয় হাউলি আরক্ষী পরিস্থিতি নিয়ন্ত্রণ করার লগতে আরক্ষী আটক করেছে দুই উদন্ত ভাতৃক ফলে ধৃত দুই যুবকের বিরুদ্ধে বিহিত ব্যবস্থা লওয়ার দাবি জানাইছে স্থানীয় রাইজে ঘটনা সন্দর্ভত আজি হাউলি থানাত গোচর রুজু করব চিকিৎসালয় কর্তৃপক্ষ আজি মোৰ ইভিনিং ডিউটি হস্পিটালত আছিল ইমার্জেন্সি ডিউটি এতিয়া এপ্রক্সিমেটলি তিনটা দশ পনেরো মান হয়েছে সেই সময় তিনজন এক্সিডেন্ট পেসেন্ট আহিছিল আহতে তারে এজন বাইকার্স আরোহীয়ে এজন স্কুটি আরোহী খুন্দিয়াইছিল এটা আমি তেওঁলোকক তিনিজনকে প্রথমতে প্রারম্ভিক যেটা টেস্ট মানে চালো এক্সামিনেশন করে দেখিল যে যিজন স্কুটির আরোহী আছিল তেওঁর ইঞ্জুরি তো অল্প বেশি আছিল তেতিয়া তেওঁক আমি ড্রেসিং আর সিলাই করব ললো লোতে তেতিয়া এই যিজন বাইকর আরোহী আছিল তেওঁলোকৰ ইঞ্জুরি খুব বেশি নাছিল সাল গৈছিল মাত্র তেওঁলোকক তেতিয়া সেই বাহারুল ইসলাম নামৰ যিজন আরোহী আছিল যি আসলতে স্কুটির আরোহীজনক খুন্দিয়াইছিল তেওঁ উচ্চ বাক্য করে মোক আনকি মারিবলৈ উদ্যত নিচিনা হয়েছিল আর তেওঁৰ লগত কেইজনমান সেই সময়ত লড়াও আহিল লগ লাগিল চারি পাঁচজনমান আহি তেওঁলোকে আমাক বেয়া ব্যবহার করেছে হসপিটালত মোক মানে মেন্টালি ফিজিক্যালি এসল্ট করেছে ভাবুকি দিছে হয় ভাবুকি দিছে আজি টিয়কৰ যাব ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ এটা দল টিয়কৰ জগদুৱাৰ প্ৰয়াত চিকিৎসক দেবেন দত্তৰ ঘৰলৈ যাব আইনী দলটো দেবেন দত্তৰ পৰিয়ালক সাক্ষাৎ কৰি পৰিস্থিতিৰ বুজ ল'ব দলটোৱে ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ সভাপতি ডক্টৰ শান্তনু সেনৰ নেতৃত্বত যাব দলটো আজি পুৱা যোৰহাটত উপস্থিত হৈছে আই এম এৰ সভাপতি ডক্টৰ শান্তনু সেন মঙলবাৰে আই এম এৰ এটা প্ৰতিনিধি দল উপস্থিত হৈছে যোৰহাটত আৰু দোষীয়ে উচিত শাস্তি নাপালে দেশজুৰি প্ৰতিবাদ কৰাৰ হুংকাৰ দিছে ইণ্ডিয়ান মেডিকেল এছ'চিয়েচন जो भी कल्प्रिट्स हैं उनको जल्दी से जल्दी सजा मिले नहीं तो फिर नेशनल लेवल पे हम जो है वो प्रोटेस्ट करेंगे पहले तो हम जो नॉन एसेंशियल सर्विसेज हैं उन्हीं को बंद करेंगे अगर गवर्नमेंट अगर फिर भी नहीं सुनती है इस बात को तो एसेंशियल सर्विसेज को भी बंद किया जा सकता है हाँ सारे देश भर में और ये डिसीजन हमारी एक्शन कमेटी सारे चीजों को इनको परिस्थिति को मद्देनजर रखते हुए डिसीजन लेगी ये बहुत जरूरी है कि सिक्योरिटी आए और एक्ट को पॉपुलराइज किया जाए पब्लिक और पुलिस दोनों को सबको पता होना चाहिए कि इस एक्ट में नॉन बिलेबल हैं अगर आपने कुछ भी किया मतलब असॉल्ट का मतलब ये नहीं है कि आप मर्डर कर दो तब आपका नॉन बिलेबल असॉल्ट मीन्स असॉल्ट चाहे वो फिजिकल हो चाहे वर्बल हो चाहे कुछ भी हो इट शुड बी नॉन बिलेबल तब शायद कुछ फर्क पड़ेगा রাজ্যজুৰি চিকিৎসক সন্থাই তীব্র প্রতিবাদ সাব্যস্ত করার পিছত আজি আই এম এর একটি দল ইতিমধ্যে যোৰহাটত উপস্থিত হব আর এই মুহূর্তে আমি টিয়কলে গেছো আমার সাংবাদিক দিগন্তর সঙ্গে সংযুক্ত হয়েছো দিগন্ত আপনার কাছে আইছো আই এম এর দল ইতিমধ্যে গুৱাহাটী যোৰহাটত গিয়ে উপস্থিত হয়েছেগৈ আর আজির দিন প্রতিবাদী কার্যসূচী রূপায়ণ করা হব দুটাক দিন প্রতিবাদের পিছতে আজির দিন কি কার্যসূচী আছে আপনার জানব বিচার হয় ৰশ্মিতা চিকিৎসক প্ৰয়াত দেবেন দত্তৰ যি ঘটনা সংঘটিত হ'ল টিয়ক চাহ বাগিচাত সেই ঘটনাক লৈ সৰ্বত্ৰে প্ৰতিক্ৰিয়া সৃষ্টি হৈ আছে চিকিৎসকে তেওঁলোকৰ অব্যাহতি লৈছে বহুকেইগৰাকী চিকিৎসকে তাৰ সমান্তৰালভাৱে ঘটনাৰ কিন্তু তদন্ত অব্যাহত আছে কালিৰে পৰা টিয়ক ৰাজহচক্ৰ কাৰ্যালয়ত শুনানি আৰম্ভ কৰিছে আচলতে জিলা উপায়ুক্তই যিটো দণ্ডাধীশ পৰ্যায়ৰ তদন্ত ঘোষণা কৰিছিলে আৰু শোভন গোৱালাৰ নেতৃত্বত আচলতে এই তদন্ত হৈছে আৰু কালি টিয়ক ৰাজহচক্ৰ কাৰ্যালয় শুভন গোৱালা আৰু দীপাংশী দত্ত অতিৰিক্ত উপায়ুক্ত তেখেতসকলে সাক্ষ্য গ্ৰহণ কৰিছে বিভিন্নজনৰ আৰু আৰক্ষী প্ৰশাসনৰ পৰা আৰম্ভ কৰি মৃতকৰ পৰিয়ালৰ লোক আৰু আচাৰ বিষয়ববীয়াকে ধৰি বহু লোকৰ সাক্ষ্য গ্ৰহণ কৰিছে আৰু আজি আৰু কিছু সময়ৰ পিছতেই দেবেন দত্তৰ বাসগৃহত উপস্থিত হ'ব ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ সভাপতি শান্তনু সেন আৰু এটা লগত এটা দল আহি উপস্থিত হ'ব প্ৰথমে তেওঁলোকে শোকসন্তপ্ত পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰিব আৰু যিহেতু এইটো এটা অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা এই ঘটনাটোক লৈ যিহেতু সৰ্বত্ৰে প্ৰতিক্ৰিয়া হৈছে মই বাৰে বাৰে কৈছোঁ আৰু সেই লৈ আজি এই যি ঘটনা এই ঘটনাৰ উচিত তদন্ত তেওঁলোকে দাবী জনাব বুলি আমাৰ হাততে যি তথ্য আছে আমি সদৰি কৰিব পাৰিছোঁ আৰু আৰু কিছু
সময়ের পিছতে ইতিমধ্যে যোরহাটত যেহেতু উপস্থিত হয়েছে আর কিছু সময়ের পিছতে এই মূর পিছফালে আছো মই যে উপস্থিত আছো বাসগৃহত তেওঁলোক তাত উপস্থিত হব ইতিমধ্যে তার কারণে আরক্ষী প্রশাসনেও ইয়াতে নিরাপত্তার ব্যবস্থা করেছে আর কিছু সময়ের পিছতে আহি উক্ত দলটো যেটো দলে আসলে এই ঘটনার তদন্তর দাবি উত্থাপন করে আজি আহিছে যোরহাটলৈ সেই দলটো উপস্থিত হব দিগন্ত ইতিমধ্যে টিয়কৰ পাঁচখনকৈ বাগিচা এতিয়াও লকআউট হয়ে আছে গতিকে ১৯০০ অধিক শ্রমিক বর্তমান কর্মহীন হয়ে পড়ছে সেই সন্দর্ভত বাগিচা কর্তৃপক্ষের সাথে কিবা আলোচনা মিলিত হওয়ার সম্ভাবনা আছে নাকি সেই প্রসঙ্গত কিবা বাতৰি আছে নেকি আপনার হাতত হয় রশ্মিতা ৩১ আগস্ট যেহেতু ঘটনা সংঘটিত হয়েছিল আর ১ তারিখেরপরাই ৫খনকৈ বাগিচা বন্ধ করে দিয়া হয়েছিল লগআউট করা হয়েছিল আর সেই বাগিচা কর্তৃপক্ষের নিরাপত্তার খাতির সেইখানে তেওঁলোকে বাগিচা লগআউট করেছিল তার ফলত ১৯৫৪জন কর্মচারী এটা পণবন্দী হয়ে পড়েছে আর বাগিচা সমূহ যেহেতু বন্ধ হয়ে পড়েছে একাংশ নরপিখাসে যে ঘটনা সংঘটিত করলে আজি তার ফল ভুগিবলগিয়া হয়েছে সাধারণ শ্রমিক সকলে আমি জিলা উপায়ুক্ত এই সন্দর্ভত আমি বিষয়টি অবগত উত্থাপন করেছিলো আমাকে অবগত করেছিল যে যেহেতু ঘটনার তদন্ত চলি আছে আর যান বাগিচা লকআউট আছে ডালিম বাগান টিয়ক বাগান জগদুয়ার বাগান খনিকর বাগান এই পাঁচখন বাগান যেহেতু লকআউট করে রাখিছে আর এই বাগিচাসমূহ অতি সোনকালে যাতে খুলি দিয়ার ব্যবস্থা করব পারে তার পদক্ষেপ লওয়া বলে ইতিমধ্যে অবগত করেছে আর এই যে ঘটনা সংঘটিত হয়েছে এই বাগিচা বন্ধ হয়ে পড়ার ফলত বাগিচাসমূহত কিন্তু এক অনাকাঙ্ক্ষিত পরিবেশে বিরাজমান করেছে ধন্যবাদ জয়া শ্রীকান্ত আপনার আর এনেদরে এটা দেখলে পাওয়া গেছে একাংশ নরপিখাসর যল সেয়া আন একাংশ শ্রমিকে এটা ভুগিবলিয়া হয়েছে আর যার ফলত ১৯০০ অধিক শ্রমিক বর্তমান কর্মহীন হয়ে পড়েছে পরিয়ালর মাজত এটা হাহাকার অবস্থায় বিরাজ করছে কিন্তু ইতিমধ্যে আমি জানাইছো যে টিয়কর যে কাণ্ড সংঘটিত হয়েছে ইতিমধ্যে আই এম এর একটি দল আজি যোরহাটত উপস্থিত হবক আর দেবেন দত্তর পরিয়ালক সাক্ষাৎ করব টিয়ক চাহ বাগিচার মানবরতী চিকিৎসক দেবেন দত্তর নিঃশ হত্যার পিছত এটা নিরাপত্তাহীনতার রাজ্যের বিভিন্ন চাহ বিভাগত কর্মরত চিকিৎসক সকল নিজের প্রাণর মমতার এটা চাহ বাগিচার হাসপাতালের পদত্যাগ করেছে কেবাগী চিকিৎসকে রাজ্যের ছখনকো চাহ বাগিচার ৬গৰাকী চিকিৎসকে পদত্যাগ করেছে চিকিৎসক দেবেন দত্তক হত্যার পিছতে পদত্যাগ করেছে নুমলীগড় চাহ বাগিচার চিকিৎসক অজয় কাকতিয়ে ডিব্রুগড় চাহ বাগিচার চিকিৎসক রবি বরুয়ায় সোশ্যাল মিডিয়াত পোস্ট দিয়ে চাহ বাগিচার কর্মরত আন চিকিৎসককো পদত্যাগের আহ্বান জানিয়েছে রবি বরুয়ায় চাহ মজদুর সংঘর বিরুদ্ধেও কিউ গুজারিছে চিকিৎসকগৰাকীয়ে ইয়ার পিছতে মরিয়নির ৩খনকো চাহ বাগিচার চিকিৎসকে পদত্যাগ করেছে মরিয়নির নিউ সোনোৱালৰ চিকিৎসক নিপুল কর্মকার ভেলাগুড়ি চাহ বাগিচার চিকিৎসক এস এন সিং আর কাকজান চাহ বাগিচার চিকিৎসক লুপাল আছে পদত্যাগ করেছে শেহতাক শিবসাগরের বরহাট বাগিচার চিকিৎসক এইচ কমেও পদত্যাগ ইতিমধ্যে দিছে আর তারপরে দেখবলে পাওয়া গেছে রাজ্যের বর্তমান চাহ বাগিচা সমূহতো এক অরাজক পরিস্থিতি বিরাজ করেছে ৬গৰাকীকো চিকিৎসকে পদত্যাগ করার পিছতে আন আন চিকিৎসালয় সমূহত যুম চাহ বাগিচা অধ্যুষিত চিকিৎসালয় সেই সমূহতো বর্তমান এটা হাহাকার অবস্থায় বিরাজ করেছে আর এই মুহূর্তে ঋষেশ্বর সহ সংযুক্ত হয়েছো ডিব্রুগড় খবর জানাব ঋষেশ্বর ইতিমধ্যে ৬গৰাকীকো চিকিৎসক যার ভিতর ডিব্রুগড় এগারী চিকিৎসকও আছে সোশিয়াল মিডিয়া যোগে পোস্ট দিয়ে আহ্বান জানিয়েছে সকলকে পদত্যাগ করবলে গতি সেই সন্দর্ভত আর কেন ধরনের খবর জানাব আপনি হয় নিশ্চয়কৈ চিকিৎসক হত্যাৰ প্ৰতিক্ৰিয়া আজিও অব্যাহত আছে যদিও ২৪ ঘণ্টা কৰ্মবিৰতিৰ পিছত চিকিৎসকসকলে আজি যোগদান কৰিছে আৰু সুনিয়াৰিকৈ কামবোৰ সম্পন্ন কৰিছে কিন্তু ইয়াৰ মাজতে দেখা গৈছে অসমৰ কেইবাখনো চাহ বাগিচাৰ কেইবাজনো চিকিৎসকে চিকিৎসক পদৰ পৰা অব্যাহতি বিচাৰিছে আৰু ইতিমধ্যে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে আৰু ক'ব লাগিব যে চিকিৎসকৰ যি নিৰাপত্তা আৰু ACMSৰ যি চাহ মজদুৰ সংঘৰ যি ভূমিকা নীৰৱ ভূমিকাক অসন্তুষ্টি প্ৰকাশ কৰি ডিব্ৰুগড়ৰ এজন চিকিৎসকে ৰবি কুমাৰ বৰুৱাই পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে ক'ব লাগিব চিকিৎসকৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ লগতে দোষীক কঠোৰ শাস্তি দাবীত আজিও ৰাইজৰ মাজত প্ৰতিক্ৰিয়া অব্যাহত আছে মই আছোঁ বৰ্তমান অসম চিকিৎসা মহাবিদ্যালয় অসম চিকিৎসা মহাবিদ্যালয় মোৰ সৈতে জ্যেষ্ঠ চিকিৎসকসকল আছে মই পোনে পোনে তেখেতসকলৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম ছাৰ আপোনাৰ ওচৰলৈ আহিছোঁ এই মুহূৰ্তত কি হ'ব আজি আমি কালি আমি যিটো ষ্ট্ৰাইক হৈ গ'ল আজি ৬টা বজাত শেষ হৈছে আৰু আজি নৰ্মেল এক্টিভিটি আমাৰ আৰম্ভ হ'ব কালিৰ ষ্ট্ৰাইকটোৰ উদ্দেশ্য এইটো নাছিল যে জনসাধাৰণক আমি অসুবিধাত পেলাওঁ কালিৰ ষ্ট্ৰাইকটোৰ উদ্দেশ্য আছিল এইটো মেছেজ মানুহৰ মাজত যাওক যে স্বাস্থ্যসেৱা ৰাইজৰ সেৱা এই সেৱা যদি বিঘ্ন হয় এই সেৱা বিঘ্ন হ'লে ৰাইজেই
কষ্ট অনুভৱ কৰিব আৰু একেলগে এটা মেছেজ আমি দিব বিচাৰিছিলো যে যেটো ষ্ট্ৰাইক হৈ গ'ল সেইটো আসলে আমি কৰিবলগীয়া নহয় স্বাস্থ্য সেৱাত বিঘ্নি ঘটিছে গতিকে এজন ডক্টৰ যদি হত্যা কৰিব পাৰে মানুহে ইনচিকিউৰিটি এটা হলে মানুহে কাম কৰিব নোৱাৰা হ'ব সেই ইনচিকিউৰিটিটো নাইকিয়া কৰিব লাগিব আৰু সেইটো কাম কিন্তু জনসাধাৰণ এই মেছেজটো যদি জনসাধাৰণলৈ যায় আৰু মানুহক এৱেৰনেছ কৰিব চেষ্টা কৰে সজাগ কৰিবলৈ চেষ্টা কৰে কাৰণ জনসাধাৰণৰ পৰা আমি আঁতৰি আমাৰ কোনো এক্সিষ্টেঞ্চ নাই আমি ডক্টৰ জনসাধাৰণৰ কাৰণে গতিকে জনসাধাৰণ নিজে আগবাঢ়ি আহি এইটো এছিয়'ৰ কৰিব লাগিব যে স্বাস্থ্যসেৱাটো তেওঁলোকক ভালদৰে ডেলিভাৰী কৰিব পাৰে আমি কোনো ভয় ভাৱ নোহোৱাকৈ সেইটো আগুৱাব পাৰোঁ সেইকাৰণে সেইটো দিছোঁ আৰু সেই মেছেজটো যদি ৰাইজলৈ গৈছে তেনেহ'লে আমি ভাবিম আমাৰ ষ্ট্ৰাইক সফল হৈছে আৰু এটা প্ৰসংগ এজন চিকিৎসকে ডিব্ৰুগড় এজন চিকিৎসকে নাই সেই বস্তুটো চবৰে হ'ব এজন নহয় এতিয়া লাহে লাহে হয়তো আৰু হ'বগৈ কাৰণ আমি যদি দেখোঁ যে আমাৰ চিকিৎসকসকল তাত নিৰাপদ নহয় আৰু তাত অকল দুই এজন মানুহটো থাকিবই গণ্ডগোলীয়া কিন্তু সংগঠনবোৰ যিবোৰ ৰাইজৰ সংগঠন আছে তেওঁলোকে মানুহখিনিক এৱেয়াৰ কৰিব লাগিব যে এনেকুৱা ধৰণৰ ঘটনাবোৰ কৰা উচিত নহয় নহ'লে সজাগতাৰ কথা আহি পৰিছে এইখিনিতে আছাম মজুৰি ইউনিয়ন সংঘ বা আশা তেওঁলোকৰ সেই সংগঠনসমূহৰ আচলতে অগ্ৰণী ভূমিকা থাকে এই জনসাধাৰণৰ মাজত সজাগতা সৃষ্টি কৰাৰ ক্ষেত্ৰত গতিকে সেই সংগঠনসমূহলৈ কি আহ্বান জনাব আছে কৃষকসকল স্বাস্থ্যসেৱা নোহোৱা হ'ব আৰু তেতিয়া তেওঁলোকেই বিপদত পৰিব একেই নহয় আৰু মানুহে ৰেজিগনেশ্যন দিব যদি এইটো কণ্টিনিউ হৈ থাকে এইটো এইটো নহয় যে অকল ডক্টৰ দত্তক হত্যা কৰা মানুহকেইজনক শাস্তি দিব লাগে এনেকুৱা ঘটনা ভৱিষ্যতে যাতে নহয় আমি সেইটোও বিচাৰিছোঁ এইখিনি আৰু এটা প্ৰসংগ আৰু চাহ জনগোষ্ঠীয় যিবোৰ সংগঠন আছে আপোনালোকে কি আহ্বান জনাম মই আহ্বান এইটোৱে জনাম তেওঁলোকে তেওঁলোকৰ জনসাধাৰণৰ সংগঠন তেওঁলোকে সেই সংগঠনৰ মানুহখিনিক শিক্ষিত কৰি তুলিব লাগিব এৱেৰ কৰি তুলিব লাগিব যে এনেকুৱা ঘটনাবোৰ কৰিলে আমিয়েই চাফাৰ কৰিম আৰু আমাতকৈ তেওঁলোকৰ ৰেছপনচিবিলিটি বেছি তাৰমানে কালিও মই কৈছোঁ এই যিটো আন্দোলন হৈছে এই আন্দোলনটো আচলতে আমি কৰিব নালাগিছিলে জনসাধাৰণৰ সংগঠনবোৰে কৰিব লাগিছিলে বিশেষকৈ চাহ জনগোষ্ঠীৰ যিবোৰ সংগঠন আছে তেওঁলোকৰহে দায়িত্ব বেছি হয় নিশ্চয়কৈ ক'ব লাগিব চাহ মজদুৰ সংঘ অথবা বিভিন্ন জনগোষ্ঠীয় সংগঠনৰ দায়িত্ব এই চাহ বাগিচাসকলক সজাগ কৰাৰ উদ্দেশ্যে অথবা চাহ জনগোষ্ঠীয় লোকসকলক সুস্থ সঠিক পথত নিয়াৰ এটা দায়িত্ব আছে মোৰ ওচৰত বহু চিকিৎসক আছে মই এজন যুৱ চিকিৎসক আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব আপুনি যোৱাকালি যিটো প্ৰতিবাদ চলিছিলে ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যন আমাৰ অসম চিকিৎসা মহাবিদ্যালয় কনিষ্ঠ চিকিৎসক সন্থা আমাৰ সকলোৰে এই যিটো 24 hours উইথড্ৰেয়েল অফ যিটো অল মেডিকেল চাৰ্ভিচেছ এক্সক্লুডিং ইমাৰ্জেঞ্চি মানে আকস্মিক চিকিৎসাক বাদ দি বাকী আমাৰ যিখিনি বহি চিকিৎসা বিভাগ সেইখিনি কালি 24 hours কাৰণে যিটো প্ৰতিবাদী এক ধৰ্মঘট পালন কৰা হৈছিলে আমি এতিয়া পৰৱৰ্তী সময়ত আমি লক্ষ্য ৰাখিম যে আমাৰ ৰিকাশ আপোনাক এমুঠা ধন্যবাদ জনাইছোঁ এনেদৰে চিকিৎসকসকল বৰ্তমান নিৰাপত্তাহীনতাত ভুগিছে আৰু যিহেতু দেখিবলৈ পোৱা গৈছে যে বৰ্তমান আই এম এ দল ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ যিটো দল উপস্থিত হৈছেগৈ বৰ্তমান প্ৰয়াত দেবেন্দ্ৰ দত্তৰ পৰিয়ালৰ ঘৰত আৰু তেওঁলোকে ইতিমধ্যেই শোকসন্তপ্ত পৰিয়ালৰ সৈতে তেওঁলোকে সমবেদনা জ্ঞাপন কৰাৰ বাবে আই এম এ দলটো আজি টিয়কত উপস্থিত হৈছেগৈ আৰু প্ৰয়াত দেবেন্দ্ৰ দত্তৰ পৰিয়ালক তেওঁলোকে সাক্ষাৎ কৰিছে 31 August যি এক নৃশংস কাণ্ড সংঘটিত হ'ল আৰু শনিবাৰ দিনটোত সেই ঘটনা সংঘটিত হোৱাৰ পিছতেই বৰ্তমান ৰাজ্যৰ যিসকল চিকিৎসক তেওঁলোক নিৰাপত্তাহীনতাত ভুগিছে আৰু আই এম এৰ এই দলটোৱে ইতিমধ্যে ব্যক্ত কৰিছে যে দোষীক উচিত শাস্তি বিহিবৰ বাবে তেওঁলোকে দাবী জনাব প্ৰশাসনলৈ আৰু দোষীয়ে শাস্তি নাপালে দেশজুৰি প্ৰতিবাদ সাব্যস্ত কৰিব আই এম এ আৰু ইতিমধ্যে তেওঁলোকে ব্যক্ত কৰিছে কথা আজি ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ দলটো ইতিমধ্যে টিয়কৰ জগদ্বাৰৰ প্ৰয়াত চিকিৎসক দেবেন্দ্ৰ দত্তৰ বাসগৃহত গৈ উপস্থিত হৈছে কৈ দেখুৱাই আছো এয়া পোনপটীয়াকৈ আৰু এখন সময়ত শেহতীয়া খবৰ অব্যাহত ৰাখিম সময় হৈছে এক ঘণ্টা বিৰতি বিৰতি নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুর্বেদিক চূর্ণ পেট চফা প্রতিদিনে মজা মোৰ মুখত এশটা মুনৰ গ্লো অল ডে আৰু ইয়াৰ চিক্ৰেট
16 channels, 15 languages, 26 states, 1200 plus reporters, 66.9 crore viewers. India's উদ্দেশ্যে মুহূৰ্তত আৰু ইতিমধ্যে আমি জনাইছো প্ৰয়াত ইভেণ্টৰ বাসগৃহত ইতিমধ্যে উপস্থিত হৈছে কো ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ এটি দল তিয়কৰ জগদুৱাৰ প্ৰয়াত চিকিৎসক ইভেণ্টৰ বাসগৃহত ইতিমধ্যে আই এই দলটো উপস্থিত হৈছে গৈ আৰু এই পৰিয়ালটো সাক্ষাৎ কৰিছে আৰু পৰিস্থিতিৰ সমগ্ৰ পৰিস্থিতি যি ঘটনা সংঘটিত হৈছে সেই ঘটনাৰ ইতিমধ্যে বুজ লৈছে দলটিয়ে ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ সভাপতি ডক্টৰ শান্তনু সেনৰ নেতৃত্বত ইতিমধ্যে দলটো গৈ উপস্থিত হৈছে গৈ প্ৰয়াত ডক্টৰ বাসগৃহত ফলাইন আছে আমাৰ ডিব্ৰু তিয়কৰ পৰা দিগন্ত দিগন্ত আপুনি জনাওক বৰ্তমান আই এম এৰ দলটো উপস্থিত হৈছে গৈ কি আছে আৰু খবৰ দিগন্তৰ সৈতে সংযোগ বিচ্ছিন্ন হৈছে আৰু প্ৰয়াত দত্তৰ বাসগৃহত এই আমি দেখুৱাইছোঁ জগদুৱাৰৰ পৰা তিয়কৰ জগদুৱাৰৰ প্ৰয়াত চিকিৎসক দেৱেন দত্তৰ বাসগৃহত ইতিমধ্যেই ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ এইটো দল উপস্থিত হৈছে গৈ আৰু শনিবাৰ দিনটোত কেনেধৰণৰ এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল সেই পৰিস্থিতি তেওঁলোকে বুজ লৈছে আৰু দিগন্ত আছে ফোন লাইনত দিগন্ত সমগ্ৰ ঘটনা ইতিমধ্যে পৰিস্থিতিৰ বুজ লৈছে আই এম এৰ দলটিয়ে আৰু কি খবৰ জনাব আপুনি চাওক কিছু সময়ৰ পূৰ্বে আহি উপস্থিত হৈছে আই এম এ দলটো তাত আছে ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ সভাপতি আছে ডাক্টৰ শান্তনু সেন তেখেত আহিছে আৰু তাৰ লগতে তেখেতৰ লগতে আৰু চাৰিগৰাকী আহিছে এই দলটোত আৰু তেওঁলোকে পৰিয়ালৰ লোকৰ পৰা ভাষ্য গ্ৰহণ কৰিছে আচলতে ঘটনাটো কেনেধৰণে সংঘটিত হৈছিলে বা কেনেধৰণে আক্ৰমণ কৰা হৈছিলে বা সেই সমগ্ৰ ঘটনাৱলী তেওঁলোকে বুজ লৈছে ইতিমধ্যেই কন্যা আৰু তেওঁৰ পত্নী প্ৰয়াত চিকিৎসক দেৱেন দত্তৰ পত্নীয়ে তেখেতসকলক সকলো অৱগত কৰিছে আচলতে কিমান নৃশংস আছিলে সেই ঘটনা কিমান বৰ্বৰ আছিলে সেই ঘটনা আৰু সেয়া এই যি ঘটনা সংঘটিত হৈ গ'ল এই ঘটনা পৰিকল্পিতভাৱে হত্যা তেওঁক আচলতে হত্যা কৰা হৈছিল বুলি তেখেতসকলে অৱগত কৰিছে আৰু সেই সময়তে তেওঁ চিকিৎসা সেৱাৰ পৰা বঞ্চিত চিকিৎসালয়লৈ নিবলৈও বাধা দিয়া হৈছিল সেই কথাখিনি অৱগত কৰিছে আৰু আৰক্ষীৰ যি ভূমিকা সেই ভূমিকাক লৈও কিন্তু এই সময়তে আই এম এৰ দলটোক আচলতে অৱগত কৰিছে পৰিয়ালৰ লোকে যে তাত আছিলে আৰক্ষী প্ৰশাসনৰ লোক আছিলে কিন্তু তেওঁলোকে যে বাধা দিব নোৱাৰিলে সেই কথাটো কিন্তু এই সময়ত অৱগত কৰিছে পৰিয়ালৰ নিশ্চয় দিগন্ত কিছু সময় আপুনি লাইনত থাকক আমি পুনৰ সেই কথোপকথন এই মুহূৰ্তত আগবঢ়াইছোঁ ইতিমধ্যে পৰিস্থিতিৰ বুজ ল'বলৈ ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ দলটো উপস্থিত হৈছে গৈ সব সিআরপি থে পুলিশ থে ব্ল্যাঙ্ক ফায়ার করো না কুছ লাঠি চার্জ করো কুছ ভি নেই কিয়ে স্যার সির ও লোক দেখতে রে গিয়া মেরা পিতাজি কো মারতে হলো at least 5 to 6 liter khuni bag ya pura pura floor tak bhi nahi
सीआरपीएफ का नाम तो अंदर ही था, मेरे पिताजी जहाँ का सेंबर है उसका अंदर ही सीआरपीएफ है, सीआरपी लोग देख रहे हैं सर उनको पीछे ब्लैक फायर करो, लाठीचार्ज करो, एक बार ब्लैक फायर करते तो सब लेबर हट जाता सर। आपको डिस्कस करना तो उस करता हूँ। पुलिस का काम होता है, पुलिस का काम है। पुलिस का काम है। They are just watching. Somebody is watching, sir. Somebody is saying. They for everything. Because of the doctor say. The egg, artery, bandage for. टाइम टू टाइम मेरा पिताजी हॉस्पिटल जाते थे, सुबह सिक्स मॉर्निंग सिक्स मॉर्निंग सिंगल डॉक्टर सर एवरी स्टेट हैज वन जस्ट सिंगल डॉक्टर अगर किसी ने बताया, किसी ने नहीं बताया तो लेकिन जरूर सबको फोन किया, पता ही मुझे नहीं क्या हुआ ऐसे ऐसे पिताजी को कदम किसने आने का वो प्रॉपर जाने का कोई टाइम नहीं, ब्रेक बैग नहीं लेते नहीं, हम पेशेंट को आता है इस समय मैं ब्रेकफास्ट के लिए नहीं आ सकता, कभी नहीं आता ब्रेकफास्ट के लिए, मुझे सुबह एकदम खाई बिस्कुट खा के जो पता 12 बजे तक 11 बजे तक उसके बाद एक बार 12:30 बजे लंच अगेन 2 hours टेक रेस्ट एंड 3:50 देन ही वाज ऑन इट 3:50 লাইট I don't think, I was on yesterday, I saw one of our... Was it then?
ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ সকল প্ৰতিনিধি ইতিমধ্যে উপস্থিত আছে হৈছেগৈ দেৱেন্দ্ৰৰ বাসগৃহত। আমি পুনৰ সংযুক্ত হৈছোঁ দিগন্ত হাজৰিকাৰ কাষতে। দিগন্ত, পুনৰ আপোনাৰ কাষলৈ আহিছোঁ আৰু ইতিমধ্যেই পৰিস্থিতিৰ বুজ লৈছে এই আই এম এৰ দলটিয়ে আৰু শেহতীয়া কি তথ্য আলাপ কৰিছে আপুনি? চাওক ৰশ্মিতা, ইতিমধ্যে যিহেতু মই পূৰ্বতে উল্লেখ কৰিছোৱেই যে যি ঘটনা ঘটিছিলে সেই ঘটনাৰ সমগ্ৰ ঘটনা কিন্তু বিৱৰি কৈছে আৰু বিশেষত তেওঁলোকক ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ দলটোক আচলতে যিগৰাকী সভাপতি আহিছে শান্তনু সেন, তেখেতক কিন্তু আৰক্ষী প্ৰশাসনৰ যিটো ব্যৰ্থতা সেই কথাটো কিন্তু বাৰে বাৰে তেখেতসকলে উল্লেখ কৰিছে। সেই মুহূৰ্তত যদি ঘটনাস্থলীত উপস্থিত থকা আৰক্ষী কেইগৰাকী বা চি আৰ পি এফৰ জোৱানসকলে যদি গুলীচালনা কৰিলেহেঁতেন সৈন্যলৈ বা লাঠি চালনা কৰিলেহেঁতেন তেতিয়া কিন্তু তেখেতসকলে অন্তত তেওঁলোকৰ পিতৃক লৈ যাব পাৰিলেহেঁতেন চিকিৎসালয়লৈ, আৰু চিকিৎসা পোৱা হ'লে হয়তো পিতৃ মৃত্যুৰ পৰা বাচিলেহেঁতেন। সেই অভিযোগটো কিন্তু বাৰে বাৰে তেখেতসকলে উল্লেখ কৰিছে আৰু যি আচলতে নৃশংস ঘটনা সেই ঘটনাৱলীক লৈ তেখেতসকলে খুব পুংখানুপুংখভাৱে চাইছে আচলতে কেনেকুৱা ধৰণে হৈছিলে, কেনেকুৱা বৰপৰিচিতভাৱে তেখেতৰ ওপৰত আক্ৰমণ কৰিছিলে সেই সমগ্ৰ ঘটনাৱলীৰ বোধ লৈছে এই দলটোৱে। দিগন্ত, আৰু প্ৰশাসনৰ হেমাহিৰ কথা স্পষ্ট ৰূপত প্ৰতিফলিত হৈছে, গতিকে আই এম এ দলটোৱে আজি প্ৰশাসনৰ কোনো বিষয়ভাৱে সাক্ষাৎ কৰাৰ কিবা সম্ভাৱনা আছে নেকি? আমি যিমান দূৰ আমি গম পাইছো তেখেতসকলে ইয়াৰ পৰা গৈ যোৰহাট জিলা উপায়ুক্তকো সাক্ষাৎ কৰাৰ কৰিব বুলি আমি জানিব পাৰিছোঁ, কিন্তু সেয়া নিৰ্ভৰযোগ্য তথ্য নহয়। কিন্তু তেখেতসকলে আজি কিন্তু বহুকেইটা এনেধৰণৰ এই ঘটনাৱলীক লৈ কিন্তু বহুকেইটা তেওঁলোকে কাৰ্যসূচী লৈ আজি যোৰহাটলৈ আহিছে বুলি আমাৰ হাতত তথ্য আছে। হয় দিগন্ত, ধন্যবাদ জনাইছোঁ আৰু পুনৰ যাতে ৰাজ্যত এনেধৰণৰ ঘটনা সংঘটিত নহওক তাৰ বাবে যথোচিত পদক্ষেপ গ্ৰহণ কৰিব লাগিব ৰাজ্য চৰকাৰ বা প্ৰশাসনে। আৰু আই এম এ দলটো ইতিমধ্যে আমি দেখুৱাইছোঁ যে জগদুৱাৰ যিখন বাগিচাত ইতিমধ্যে দেৱেন্দ্ৰৰ পৰিয়ালটো বৰ্তমান আছে সেই ঘৰত গৈ প্ৰৱেশ কৰিছে তেওঁলোকে আৰু পৰিস্থিতি বুজ লৈছে। আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যিসকল প্ৰতিনিধি গৈছে চাৰিজনকৈ বিষয়া তেওঁলোকৰ সৈতে আছে আৰু দেখিবলৈ পোৱা গৈছে সেই দিনটোত শনিবাৰ দিনটোত প্ৰশাসনৰ যেনেধৰণৰ গাফিলতি বা তাৰ বাবে এই ঘটনা সংঘটিত হোৱা বুলি অভিযোগ আনিছে পৰিয়াললোকে, যিটো আৰক্ষী তাত উপস্থিত আছিল গতিকে শূন্যলৈ গুলীচালনা আৰক্ষীয়ে কিয় নকৰিলে বা লাঠিচালনাও কিয় নকৰিলে, যদি লাঠিচালনা কৰিব পৰা গ'লহেঁতেন বা শ্ৰমিকখিনিক যদি খেদিব পৰা গ'লহেঁতেন তেতিয়াহ'লে হয়তো দেৱেন্দ্ৰটো আজি জীয়াই থাকিলেহেঁতেন, এনেধৰণে অভিযোগ আনিছে পৰিয়ালবৰ্গ। এই দৃশ্য দেখুৱাইছোঁ টিয়কৰ পৰা। আৰু খবৰ সময় হৈছে পুনৰ এটি বিৰতি।